জটিল ৰোগত আক্ৰান্ত হৈছে ৰঙিয়াৰ কাছাৰী শলমাৰীৰ এগৰাকী লোক দিন হাজিৰা কৰি নিজৰ পৰিয়ালটোক কোনোদৰে পোহপাৰ কৰি আছিল সেই মুহূৰ্ততে এক জটিল ৰোগত আক্ৰান্ত হৈ সম্পূৰ্ণৰূপে অসুস্থ হৈ পৰিছে প্ৰথম অৱস্থাত গৰু ছাগলী হাঁহ কুকুৰা সকলো বিক্ৰী কৰি এটা অস্ত্ৰোপচাৰ কৰিলে ঠিকেই কিন্তু তাৰপিছত পুনৰ আন এটি জটিল ৰোগত আক্ৰান্ত হৈছে চমচেৰ আলি তাৰপিছতে এতিয়া চিকিৎসাৰ বাবে পৰিয়ালটোৰ ওচৰত নাই কোনো ধন সম্পত্তি বিক্ৰী কৰিবলৈ নাই মাটি অথবা গৰু ছাগলী যাক লৈ এতিয়া ঘৰতে এক কষ্টকৰ জীৱন অতিবাহিত কৰিব লগা হৈছে চমচেৰ আলি আমাৰ সৈতে চমচেৰ আলিৰ কণ্য আছে তেওঁৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম আচলতে তোমাৰ যি দেউতা কি সুখ হৈছে আৰু কিমান দিন ধৰি সুস্থ হৈছে মোৰ বাবা হ'ল আজিলৈ বছৰে হ'ব তাৰমানে লিভাৰত ঘাঁহ হৈ পেলাই কেঞ্চাৰত বাগত দিছে দি পেলাই বহুত ডাঙৰ অপাৰেচন এটা হ'ল দি ফালে এতিয়া পেচাবৰ নল'লে ঘাঁহ বাঢ়িছে পেচাব নহয় দিলে এতিয়া আৰু এটা অপাৰেচন আছে তাৰমানে কি এটা পৰীক্ষা কৰিব লাগি লাগে তিনি চাৰি হাজাৰ টকা দিলে আমাৰ হাতত একো না মাটি জমি একো না হাঁহ চৰে একো না যি আছিল চব বিক্ৰী কৰি শেষ হৈ গ'ল এতিয়া আমাৰ বহুত হেৰি টান হৈ আছে যোনে যি পাৰে ৰাইজে এক টকা দিলে দুই টকা দিলে আমাৰ সহায় হয় বহুত ডাঙৰ অপাৰেচন কৰিছে নহয় এতিয়া আমাক তাৰমানে কি এক টকা এটা ঘৰত পইচা নাই যোনে যি দিছে গাঁৱৰ মানুহে তাকে দিয়ে আমি চিকিৎসা কৰিছো অপাৰেচন কৰিছো এতিয়া বহুত ডাঙৰ আৰু অপাৰেচন কৰিব আমাৰ হাতত এক টকা পইচা নাই হয় সুদীৰ্ঘ দুটা বছৰে এনেধৰণে বিচনাখনতে চমচেৰ আলি আৱদ্ধ হৈ পৰিছে কিয়নো তেওঁৰ সম্পূৰ্ণৰূপে অসুস্থ আৰু প্ৰথম অৱস্থাত এটা অস্ত্ৰোপচাৰ কৰিলে সকলো বিক্ৰী কৰি কিন্তু এতিয়া তেওঁ আনকি পৰীক্ষা কৰিবলৈ তেওঁৰ হাতত নাই টকা আচলতে আপুনি কিমান দিন ধৰি অসুখত পঢ়ি আছে আৰু কি অসুবিধা নাই কেঁচা মঙা পাইছে এতিয়া মোৰ মেজাৰ অপাৰেচন হৈছে তাৰপিছত মই কেঁচা বৰ কৰিব লাগে মহামাৰী গৈছে তাৰপিছত মই মোটামুটি চাৰি বছৰে মই বেমাৰ ভুগি আছোঁ যে ছাগাল গৰু বেছি হ'লে হেৰি কৰাৰটো মই ভাল হোৱা নাই সিহঁতি কথা আৰু হয় আচলতে তেনেধৰণে তেওঁ গৰু ছাগলী সকলো বিক্ৰী কৰি তেওঁ চিকিৎসা কৰিছে যদিও কিন্তু এতিয়াও সুস্থ হৈ উঠা নাই আৰু তেওঁ আহ্বান জনাইছে যে চৰকাৰ দল সংগঠন অথবা কোনো সদাশয় লোকে তেওঁলোকক সাহাৰ্য আগবঢ়ক আৰু সাহাৰ্য আগবঢ়োৱাৰ পিছত তেওঁ হয়তো ভালদৰে পৰীক্ষা নিৰীক্ষা কৰিব পাৰিব আচলতে কি কি ধৰণৰ তেওঁ অসুখত ভুগি আছে লগতে কি ধৰণৰ চিকিৎসা কৰিব পাৰিব সেইসমূহ তেওঁলোকে তেওঁলোকে গম পাব আৰু তাৰপিছত হয়তো অস্ত্ৰোপচাৰ কৰিব পাৰিব কিন্তু তেওঁলোকৰ হাতত বৰ্তমান আনকি পৰীক্ষা কৰিবলৈ আচলতে আচলতে তেওঁলোকৰ হাতত টকা নাই দিন হাজিৰা কৰি কোনোমতে তেওঁৰ সৰু পৰিয়ালটিক পোহপাল দি আছিল যদিও এতিয়া তেওঁলোক সংকটত পৰিছে আচলতে তেওঁ

এ যি একেবাৰে অৰুণা দিয়ে লাইনৰ বিল দিয়াটো শেষ হৈ যায় বা চিকিৎসা কৰাটো শেষ হৈ যায় আৰু ক'ত পইচা পাম ইমান পইচাটো ইমান নাই হয় আচলতে চৰকাৰে তেওঁলোকে চাউল লাভ কৰে যদিও কিন্তু সেই চাউল আনে ঠিকেই কিন্তু তেওঁলোকৰ চব্জি কিনিবলৈ হাতত নাই টকা কিয়নো আকাশল অংগী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে এই দৰিদ্ৰ শ্ৰেণীৰ সীমাৰেখাৰ লোকসকলক আনহাতে অৰুণোদয় আঁচনিও লাভ কৰে যদিও সেয়া বিদ্যুতৰ বিল পৰিশোধ কৰি ইতিমধ্যে সৰ্বচন্ত হোৱা বুলি ইয়াক গুৰুতৰ অভিযোগ উখাপন কৰিছে আৰু তেওঁলোকক অতি সোনকালে যাতে কোনো সদস্য লোকে সহায় কৰে তাৰ বাবে কাঠৰ আহ্বান জনাইছে আৰু এই ক্ষেত্ৰত যদি কোনো দল সংগঠন চৰকাৰ অথবা সদস্য ব্যক্তি তেওঁলোকক কিছু পৰিমাণে হ'লেও সহায় কৰে হয়তো এইবোৰ দৰিদ্ৰ পৰিয়ালটোৱে সকাহ হ'ব লগতে অসুস্থ চমচেৰী সুস্থ হৈ উঠিব তাৰ বাবেই তেওঁলোকে আহ্বান জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ